Hello my dear friends and students. আজি মই এই ভিডিঅ'টোত ক্লাছ 10 মেথছৰ চেপ্টাৰ 8ৰ এক্সাৰসাইজ 8.4ৰ কুৱেশ্যন নম্বৰ 3 টো কৰাম আৰু ইয়াৰ আগৰ ভিডিঅ'বোৰত মই এক্সাৰসাইজ 8.1, 8.2 আৰু 8.3 কৰাই দি দিছো আৰু এই এক্সাৰসাইজৰ কুৱেশ্যন নম্বৰ 1 and 2 কৰাই দি দিছো সকলো কেইটা লিংক তোমালোকে ভিডিঅ'টোৰ ডেসক্ৰিপচনত পাই যাবা চাই লবা এতিয়া আৰু এটা কথা এই এক্সাৰসাইজ 8.4 যেটো এক্সাৰসাইজ এটো ষ্টাৰ্ট কৰাৰ আগতে সো মই এটা ভিডিঅ' বনাইছো যেটোত মই সকলো কেইটা Trigonometry সূত্ৰৰ বিষয়ে ডিসকাস কৰিছো হেকিটা আগতে চাই লবা হেকি লবা তাৰ পিছত এই এক্সাৰসাইজটো ষ্টাৰ্ট কৰিবা তেতিয়া হলে কোৱেশ্চনবোৰ ভালদৰে বুজিব পাৰিবা এতিয়া সোৱা কোৱেশ্চন নম্বৰ 3 টো সোৱা কোৱেশ্চনটো কি কৈছে মান নিৰ্ণয় কৰা সো ইয়াতে টোটাল দুটা পাৰ্ট দিয়া আছে দুয়োটা পাৰ্ট মই এই ভিডিঅ'টোতে কৰাম প্ৰথমতে এটো পাৰ্ট সোৱা ইয়াতে দিয়া আছে sin স্কয়াৰ 63 ডিগ্ৰী প্লাস sin স্কয়াৰ 27 ডিগ্ৰী cos স্কয়াৰ 17 ডিগ্ৰী প্লাস cos স্কয়াৰ 73 ডিগ্ৰী সো এনেকুৱা কোৱেশ্চন আহিলে মান নিৰ্ণয় কৰিবলৈ দিলে মানে এই কোন দিয়া থাকিলে মানে ধৰিলৈ ইয়াতে 63 ডিগ্ৰী দিয়া আছে 27 17 73 এনেকুৱা থাকিলে তোমালোকে এটা সূত্ৰ মনত পৰিব লাগে মই ইয়াৰ আগৰ যেটো সূত্ৰৰ ভিডিঅ' বনাইছো হেতুত সকলো কেইটা সূত্ৰৰ বিষয়ে ডিসকাস কৰিছো তাতে চাই লবা আৰু ইয়াতে মই দেখুৱাই আছো সোৱা এটো 8.3 ত ব্যৱহাৰ হৈছিল সূত্ৰ কেইটা সোৱা এই সূত্ৰটো তোমালোকৰ মনত পৰিব লাগে কোন দিয়া থাকিলে এনেকুৱা 63 27 যে কোন দিয়া থাকক এই সূত্ৰ কেইটা মনত পৰিব লাগে সোৱা ইয়াতে আমি হয় এই sin স্কয়াৰ 63 ডিগ্ৰীক মই cosত চেঞ্জ কৰিম বা এই sin স্কয়াৰ 27 ডিগ্ৰীক মই cosত চেঞ্জ কৰিম যিকোনো এটা cosত চেঞ্জ কৰিম আৰু তলত cos আছে যিকোনো এটাক মই sinত চেঞ্জ কৰি দিম তাৰ পিছত আমি সমাধান কৰিব পাৰিম সোৱা sin 90 ডিগ্ৰী - θ = cos θ হয় তেনেহলে প্ৰথমতে ওপৰত মই এইটো চেঞ্জ কৰি আছো ওপৰত sin স্কয়াৰ 63 ডিগ্ৰী তেনেহলে sin স্কয়াৰ ঠাইত মই sin স্কয়াৰই ৰাখো আৰু সোৱা 63 ক মই 90 ৰ পৰা কি মাইনাস কৰিলে পাম ইয়াতে মই চেক কৰি চাও সোৱা 90 ৰ পৰা আমি 63 বাদ দি দিও বাদ দিলে যি থাকিব হেতু মই 90 ৰ পৰা মাইনাস কৰিলে 63 পাম সোৱা 0 ৰ পৰা 3 না যায় 10 10 ৰ পৰা 3 গলে 7 থাকিল ইয়াতে থাকিল কিমান 8 8 ৰ পৰা 6 গলে 2 সোৱা 90 ৰ পৰা 827 টো মাইনাস কৰি দিলে 63 পাম তেনেহলে ইয়াতে লিখি দিও এই 63 ঠাইত মই 90 ডিগ্ৰী মাইনাস 27 ডিগ্ৰী সোৱা 90 ডিগ্ৰী মাইনাস 27 ডিগ্ৰী কৰিলে 63 ডিগ্ৰী পাই যাম তাৰ পিছত প্লাস আছে প্লাস দিও আৰু এটো যেনেকুৱা আছে তেনেকুৱা লিখো sin স্কয়াৰ 27 ডিগ্ৰী আৰু তলতো এনেকুৱা এটা চেঞ্জ কৰি দিও প্ৰথমটোকে চেঞ্জ কৰি আছো সোৱা cos স্কয়াৰ ঠাইত cos স্কয়াৰ ৰাখো আৰু 17 ডিগ্ৰী ঠাইত মই 90 মাইনাস কি দিব পাৰিম 90 মাইনাস কি দিব পাৰিম 90 ৰ পৰা মই 17 মাইনাস কৰি যেটো পাম হেতু দিব পাৰিম তেনেহলে সোৱা 0 ৰ পৰা 7 না যায় এক ধাৰ কৰিলো 10 হল 10 ৰ পৰা 7 গলে 3 থাকিল ইয়াতে থাকিল কিমান 8 8 ৰ পৰা 1 গলে 7 সোৱা 90 ৰ পৰা মই এই 73 মাইনাস কৰিলে 17 থাকিব মাইনাস 73 ডিগ্ৰী কৰিলে কিমান থাকিব 17 থাকিব তাৰ পিছত এটুক চেঞ্জ নকৰো এটু যেনেকুৱা আছে তেনেকুৱা ৰাখো cos স্কয়াৰ 73 ডিগ্ৰী সোৱা আমি sinক 90 - 27 লিখিছো ক্যালকুলেট কৰিলে 63 এই হ'ব ইয়াতে cosক মই 90 - 73 লিখিছো 90 - 73 ক্যালকুলেট কৰিলে 17 এই হ'ব এনেকুৱা আমি লিখিব পাৰিম এতিয়া মই যেটো সূত্ৰ দেখুৱাইছো সূত্ৰটো আকৌ দেখুৱাও সোৱা sin 90 ডিগ্ৰী - θ = cos θ তেনেহলে ইয়াতে sin 90 ডিগ্ৰী - θ ঠাইত 27 আছে গতিকে আমি cos 27 লিখি দিম আৰু তলত সোৱা cosৰ উল্টা sin হয় সোৱা cos 90 ডিগ্ৰী - θ = sin θ তেনেহলে ইয়াতে cos 90 ডিগ্ৰী - θ = sin θ হ'বতো θ ঠাইত 70 আছে 73 আছে তেনেহলে sin 73 লিখি দিম সোৱা sin স্কয়াৰ 90 ডিগ্ৰী - θ = cos স্কয়াৰ θ হৈ যাব এই সূত্ৰ মতে θ ঠাইত সোৱা 27 আছে 27 ডিগ্ৰী দি দিছো তাৰ পিছত প্লাস sin স্কয়াৰ θ ঠাইত 27 27 তাৰ পিছত সোৱা cos স্কয়াৰ 90 ডিগ্ৰী - θ = কি হ'ব sin স্কয়াৰ θ sin স্কয়াৰ θ θ ঠাইত 73 ডিগ্ৰী আছে 73 ডিগ্ৰী তাৰ পিছত প্লাস আছে প্লাস ইয়াতে cos স্কয়াৰ 73 ডিগ্ৰী আছে লিখি সোৱা cos স্কয়াৰ 73 যেনেকুৱা আছে তেনেকুৱা লিখিছো এতিয়া সোৱা তোমালোকক মই কৈছো এই সূত্ৰবোৰ মুখস্থ কৰিব লাগে তোমালোকে স্ক্ৰিনত দেখি আছা মই আগৰ ভিডিঅ'টোত সূত্ৰ সকলোখিনি ডিসকাস কৰিছিলো ইয়াতে 3 নম্বৰ সূত্ৰটো সোৱা তোমালোকে সোৱা 3 নম্বৰ সূত্ৰটোত কি দিয়া আছে
sin স্কোয়ার থিতা প্লাস cos স্কোয়ার থিতা ইকুয়াল 1 তেনেহ'লে ইয়াতে চোৱা sin স্কোয়ার থিতা থিতাৰ ঠাইত 27 তোমালোকে 27টোক থিতা বুলি পাবা সো দুয়োটাত সমান আছে থিতা তেনেহ'লে sin স্কোয়ার থিতা প্লাস cos স্কোয়ার থিতা ইয়াৰ ঠাইত আমি 1 লিখিব পাৰিম তলতো তেনেকুৱা চোৱা sin স্কোয়ার থিতা প্লাস cos স্কোয়ার থিতা ইকুয়াল 1 লিখিব পাৰিম সো থিতা আকৌ সেম হ'ব লাগিব তেতিয়া সূত্ৰত যাব সো 1 দি 1ক কাটিলে কিমান হ'ব 1 হ'ব এটোই হৈছে ইয়াৰ আনসাৰ এতিয়া হা সেকেন্ড পাৰ্টটো কৰো সো এটোতো এনেকুৱা কোন দিয়া আছে তেনেহ'লে আমি এই 90 ডিগ্ৰী মাইনাস থিতাৰ যেটো সূত্ৰ আছে চোৱা এই সূত্ৰ মতে আমি যাম সো ইয়াতে sin 25 আছে cos 65 আছে মই দেখিছো দুইটাক যদি মই sin বনাই দিও আৰু 25 বনাব পাৰো তেনেহ'লে sin স্কয়াৰ থিতাত যাবগৈ আৰু এটো cos স্কয়াৰ থিতাত যাবগৈ 1 হৈ যাব আনসাৰ তেনেহ'লে এনেকুৱা কৰোচোন চোৱা তেনেহ'লে হয় সাইনক চেঞ্জ কৰো নহলে cosক চেঞ্জ কৰো মই সাইনকেই চেঞ্জ কৰি আছো চোৱা সাইনক 90 ডিগ্ৰী মাইনাস থিতা ইকুয়াল cos থিতা লিখিব পাৰিম তেনেহ'লে এনেকুৱা লিখো চোৱা সাইনৰ ঠাইত সাইন ৰাখো সো এতিয়া 25 ৰ ঠাইত মই 90 মাইনাস কি দিব পাৰিম তেনেহ'লে মই ইয়াতে মাইনাস কৰি চাও 90 ৰ পৰা 25 মাইনাস কৰিলে যি বাকি থাকিব হেতুকে 90 ৰ পৰা মাইনাস কৰিলে 25 হ'ব তেনেহ'লে চোৱা 0 ৰ পৰা 5 না যায় 10 10 ৰ পৰা 5 গলে 5 ইয়াতে থাকিল 8 8 ৰ পৰা 2 গলে 6 হৈছে 65 চোৱা 90 ডিগ্ৰীৰ পৰা মই যদি 65 ডিগ্ৰী মাইনাস কৰো তেতিয়া হলে 25 ডিগ্ৰী পাই যাম তেনেহ'লে এই 25ক মই 90 মাইনাস 65 লিখিছো এনেকুৱা লিখিব পাৰিম কাৰণ চোৱা ক্যালকুলেশন কৰিলে আকৌ 25 এ পাম তাৰ পিছত আছে লগত cos 65 লিখি দিও তাৰ পিছত প্লাস আছে প্লাস এই সেটটো চোৱা cos 25 আৰু sin 25 আছে তেনেহ'লে মই যিকোনো এটাক চেঞ্জ কৰি দিও চোৱা এটো sin 90 ডিগ্ৰী মাইনাস থিতা ইকুয়াল cos থিতা হ'ব তেনেহ'লে তাতে মই cosক sinত বনাই দিও তেতিয়াহ'লে sin স্কয়াৰ থিতা হৈ যাব তেনেহ'লে cosক মই চেঞ্জ কৰি আছো তেনেহ'লে cos 25 ডিগ্ৰীক মই লিখিব পাৰিম cos 90 ডিগ্ৰী মাইনাস 65 ডিগ্ৰী কাৰণ চোৱা ইয়াতো মই 25 ডিগ্ৰীক 90 মাইনাস 65 ডিগ্ৰী লিখিব পাৰিছো তাতো 25 ডিগ্ৰীক 90 মাইনাস 65 লিখিব পাৰিম আৰু লগত sin 65 আছে লিখি দিও sin 65 এতিয়া আমি ক্যালকুলেট কৰো চোৱা sin 90 ডিগ্ৰী মাইনাস থিতা ইকুয়াল কি হ'ব মই আকৌ সূত্ৰকেইটা দেখুৱাইছো সো sin 90 ডিগ্ৰী মাইনাস থিতা ইকুয়াল cos থিতা হয় তেনেহ'লে ইয়াতে sin 90 ডিগ্ৰী মাইনাস থিতা থিতাৰ ঠাইত 65 আছে তেনেহ'লে cos থিতা হ'বতো cos থিতাৰ ঠাইত আমি 65 ডিগ্ৰী বহুৱাই দিম তাৰ পিছত আছে আকৌ cos 65 ডিগ্ৰী cos 65 ডিগ্ৰী তাৰ পিছত প্লাস আছে প্লাস এতিয়া আকৌ সূত্ৰটোত চোৱা ইয়াতে cos 90 মাইনাস 65 আছে চোৱা cos 90 মাইনাস থিতা ইকুয়াল sin থিতা হয় তেনেহ'লে ইয়াতে cos 90 মাইনাস থিতাৰ ঠাইত 65 আছে তেনেহ'লে cos 90 মাইনাস থিতা ইকুয়াল sin থিতা হ'ব sin থিতাৰ ঠাইত 65 আছে 65 লিখি দিম তাৰ পিছত আছে আকৌ sin 65 এতিয়া চোৱা এটা কথা ইয়াতে দুইটাৰ থিতা সেম আছে দুইটাৰ থিতা সেম আছে আৰু cos cosও আছে তেনেহ'লে মই cos স্কয়াৰ থিতা লিখিব পাৰিম নহয় সো cos থিতা * cos থিতা তেনেহ'লে cos স্কয়াৰ থিতা লিখিব পাৰিম থিতাৰ ঠাইত কি আছে 65 তাৰ পিছত প্লাস আছে প্লাস ইয়াতো তেনেকুৱা চোৱা থিতা দুইটা সেম আছে আৰু sin আছে গতিকে sin স্কয়াৰ থিতা লিখিব পাৰিম থিতাৰ ঠাইত আছে 65 দুইটা ডিগ্ৰী লগাই দিবা এতিয়া চোৱা আকৌ 3 নম্বৰ সূত্ৰটোত গৈ চোৱা স্ক্ৰিনত চোৱা তোমালোকে 3 নম্বৰ সূত্ৰটো ইয়াতে আগৰ কোৱেশ্যনত যেটো ব্যৱহাৰ হৈছিল ফাৰ্স্ট পাৰ্টত সেম সূত্ৰ তোমালোকে 3 নম্বৰটো চোৱা sin স্কয়াৰ প্লাস cos স্কয়াৰ থিতা ইকুয়াল 1 তেনেহ'লে এতিয়া ইয়াতে চোৱা sin স্কয়াৰ থিতাৰ ঠাইত 65 আছে ইয়াতো থিতাৰ ঠাইত 65 আছে তোমালোকে 65 টোকে থিতা পাবা আকৌ চোৱা দুইটা সমান হ'ব লাগিব তেতিয়া আমি থিতা ধৰিব পাৰিম তেনেহ'লে চোৱা sin স্কয়াৰ থিতা প্লাস cos স্কয়াৰ থিতা তেনেহ'লে ইয়াত আমি 1 লিখিব পাৰিম এতিয়া ইয়াতে অংকটো সমাপ্ত হৈ গৈছে আশা কৰো তোমালোকে ভালদৰে বুজিব পাৰিছা আৰু সূত্ৰকেইটা আকৌ কৈ আছো ভালদৰে মুখস্থ কৰি লবা তেতিয়াহ'লে অংকবোৰ ভালদৰে বুজিব পাৰিবা আৰু সূত্ৰৰ কাৰণে মই বেলেগ ভিডিও বনাই দি দিছো যেটো তোমালোকে ভিডিওটোৰ ডেসক্ৰিপচনত লিংক পাই যাবা চাই লবা এতিয়া ইয়াতে অংকটো সমাপ্ত হৈছে আশা কৰো তোমালোকে ভালদৰে বুজিব পাৰিছা আৰু কোনো ধৰণৰ যদি বুজাত অসুবিধা হয় কমেন্টত জনাবা আৰু ভিডিওটো ভাল লাগিলে লাইক এণ্ড শেয়াৰ কৰি লবা চেনেলটো সাবস্ক্ৰাইব কৰি দিবা থ্যাংক ইউ